প্ৰথমতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ৰূপালী বন গোস্বামী বেজবৰুৱালৈ। এয়া আমি আহি আছোঁ নাম্বৰ হাবিৰ মাজেদি আৰু নাম্বৰ হাবিৰ মাজেদি আহি গৰম পানী পাৰ হৈ আহি এয়া পালোহি চিলনিজান আৰু চিলনিজানত এয়া আমি সোঁহাতে সোমাইছোঁ। চিলনিজানৰ এইখিনিতে খুব ধুনীয়া সাপ্তাহিক ডাঙৰ বজাৰ এখন বহে, প্ৰতি শুক্ৰবাৰে বহে নেকি। আজি আমি আহিছোঁ এটা ৱাটাৰফল চাবলৈ। ৱাটাৰফলটো আছে কইলামাটিত আৰু এইটো ৰাস্তাৰে আমি 15-20 কিলোমিটাৰ যাব লাগিব, তাৰপিছতে পাম কইলামাটি। খুব ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য। এয়া এইখিনিতে গাড়ী এখন উল্টি খালে। এয়া পাহাৰো দেখিবলৈ পোৱা গৈছে। এইদৰে অকোৱা পকোৱা ৰাস্তাইদি প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি আমি এয়া আহি আছোঁ। ইতিমধ্যে আমি কইলামাটি পালোঁ আৰু কইলামাটিৰ পৰা আমি বাওঁহাতে এয়া সোমাই আহি আছোঁ। এইদৰে 4-5 কিলোমিটাৰ যাব লাগিব। এইটো ৰাস্তা বৰ ভাল ৰাস্তা নহয়, তথাপিও এইদৰে এয়া আমি আহি আছোঁ। যদিও ৰাস্তাটো ভাল নহয়, তথাপিও আমাৰ আহি বেয়া লগা নাই, যিহেতু আমি বহুত আগ্ৰহেৰে আহিছোঁ ৱাটাৰফলটো চাবলৈ। গতিকে এইদৰে আমি আহি আছোঁ। এইকণ কষ্ট কৰিবই লাগিব ৱাটাৰফলটো চাবলৈ হ'লে। আৰু আহি আমি গাড়ীখন ৰখাই প্ৰায় গাড়ী থৈ আমি 1 কিলোমিটাৰমান খোজকাঢ়ি আহি এইখিনিতে টিকেট দিয়ে আৰু ইয়াতে আমি টিকেট ল'লোঁ পাৰ হেড 20 টকাকৈ। তাৰপিছত টিকেট লোৱাৰ পিছতো আমি প্ৰায় 15-20 মিনিট সময় খোজকাঢ়ি যাব লাগিব। এইদৰে ওখ চাপৰ এইদৰে বাহনিৰ মাজেৰে এনেকৈ গৈ আমি 15-20 মিনিট যোৱাৰ পিছতে আমি পামগৈ ৱাটাৰফলটো। আৰু এয়া আমি গৈ আছোঁ এইদৰে। ভালেই লাগিছে আহি, বেয়া লগা নাই। এয়া আমাৰ অহা অৱশ্যে অলপ দেৰি হ'ল, বহুত লোক আহিলে সোনকালে এয়া ৱাটাৰফল চাই ঘূৰিছে আৰু আমি এইদৰে গৈ আছোঁ। আমি ঘৰৰ পৰা ওলাই অহা দেৰিয়ে হ'ল। বহুতে আহি এতিয়া ৱাটাৰফল চাই ঘূৰিছেই আৰু আমি চাবলৈ এয়া গৈ আছোঁ। 4 মান বজালৈকে খোলা থাকে, 4 মান বজালৈকে চাব পাৰি। আহি ভালেই লাগিছে, বেয়া লগা নাই। যথেষ্ট ধুনীয়া প্ৰাকৃতিক পৰিৱেশ। এনেকুৱা প্ৰাকৃতিক পৰিৱেশৰ মাজত ভালেই লাগে, বেয়া নালাগে। এইদৰে আমি আহি আছোঁ। এয়া কইলামাটিৰ চেমলাংছো ৱাটাৰফল। এইখিনিতে এখন বাঁহৰ দলং পাৰ হ'ব লগা হৈছে। খুব সুন্দৰ ভিউ এটা আছে এইখিনিত। এইখিনিৰ পৰা এয়া চাওক, খুব সুন্দৰ ভিউ। তাৰপিছত এয়া আকৌ অকণমান নামিব লাগে। এইদৰে গৈ থাকিব লাগিব, ওখ চাপৰ। এইখিনিতো আছে খুব ধুনীয়া ভিউ। এয়া আহি আমি পাইছোঁহি আৰু বেছি দূৰ নাই, আৰু অকণমান গ'লেই আমি আৰু 5 মিনিটমান গ'লেই আমি পাই যাম ৱাটাৰফল। এয়া ৱাটাৰফল চাই ঘূৰি আহিলে। আমি ঘূৰি অহা মানুহ বহুত লগ পাইছোঁ বাটত। প্ৰায়ভাগ মানুহ চাই পেলাই ঘূৰিছে, সোনকালে আহিলে। আমাৰহে অহা দেৰি হ'ল। একো নাই বাৰু, 4টা বজালৈকে খোলা থাকে। এতিয়াও যথেষ্ট সময় আছে 4টা বাজিবলৈ। এয়া এইদৰে আমি বাহনিৰ মাজে গৈ আছোঁ। ফাইনেলি আমি পাই গ'লোহি ৱাটাৰফল। এয়া ৱাটাৰফল আমি পাই গ'লোহি। বহুত দূৰলৈকে শব্দটো গৈছে ৱাটাৰফলৰ। এই শব্দটো আমি বহুত দূৰৰ পৰাই শুনি আহিছোঁ। এয়া এতিয়া পাইছোঁহি আৰু একেবাৰে ওচৰ পালোহি। ইমান ভাল লগা ৱাটাৰফল, ইমান ধুনীয়া লাগিছে। আমি সেইদিনা বহুত উপভোগ কৰিলোঁ, খুবেই ভাল লাগিলে গৈ। আপোনালোকে যাব, বৰ ভাল লাগিব। যদি যোৱা নাই যাব, সময় সুবিধা মিলাই খুব ভাল পাব। খুব ধুনীয়া ৱাটাৰফল।
আমি ইমান দূৰ কষ্ট কৰি খোজকাঢ়ি আহিলোঁ যদিও এতিয়া আমি দুখ ভাগৰ সকলো পাহৰিলোঁ। খুবেই ভাল লাগিলে আহি। আমি দিনটো খুব ধুনীয়াকৈ উপভোগ কৰিলোঁ। আপোনালোকো অহা নাই যদি আহিব এদিন, সময় সুবিধা মিলাই, নিশ্চয় খুব ভাল লাগিব। সুন্দৰ পৰিৱেশ, খুব ধুনীয়া ৱাটাৰফল, ধুনীয়াকৈ উপভোগ কৰিব পাৰিব। আপোনালোকে আহিব।